অশান্ত দিল্লী, ন্যায় বিচাৰি কঠোৰ সংগ্ৰামত ৰাজপথত যুৱতী, শাসক পক্ষলৈ ভয় কৰিছে নেকি শচীন টেণ্ডুলকাৰে, স্বাৰ্থপৰ হৈ পৰিছে নেকি শচীন টেণ্ডুলকাৰ, কিয় ভগ্নীৰ চকুলো দেখিও নীৰৱ আজি টেণ্ডুলকাৰ, কিমান স্বাৰ্থপৰ হ'ব পাৰে শচীন টেণ্ডুলকাৰ, কিয় ভগ্নীৰ চকুলো দেখিও নীৰৱ আজি টেণ্ডুলকাৰ। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফ'কাছ। হয়, দিল্লীত বিগত কিছুদিন ধৰি চলি আছে মল্লযোদ্ধাসকলৰ প্ৰতিবাদী কাৰ্যসূচী। আমি ক'ব লাগিব যে যিকোনো অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰাটো স্বাভাৱিক, আৰু সেয়া যদি মহিলাৰ ক্ষেত্ৰত হয়, যদি পুৰুষে যৌন উৎপীড়ন চলায় সেই মহিলাৰ ওপৰত, তেনেহ'লে সেই প্ৰতিবাদী কাৰ্যসূচী স্বাভাৱিক। ইতিমধ্যে এই প্ৰতিবাদী কাৰ্যসূচীৰ সন্দৰ্ভত বহুগৰাকীয়ে বিভিন্ন ধৰণৰ মত পোষণ কৰিছে। কালি 83 চনৰ যি ক্ৰিকেট চেম্পিয়নশ্বিপ দলটো, সেই দলটোৱেও এই প্ৰতিবাদী মল্লযোদ্ধাৰ সপক্ষে মাত মাতিছে, কিন্তু এতিয়াও নীৰৱ শচীন টেণ্ডুলকাৰ। কিয় শচীন টেণ্ডুলকাৰ নীৰৱ তেওঁৰ ভগ্নীসকলৰ সম্পত্তি? কিয় শচীন টেণ্ডুলকাৰ আজি এই সমগ্ৰ ঘটনাটোত নীৰৱতা অৱলম্বন কৰি আছে? এই ক্ষেত্ৰত শচীন টেণ্ডুলকাৰৰ কিবা ভূমিকা পালন কৰাটো জৰুৰী নাছিল জানো? কিয় শচীন টেণ্ডুলকাৰে এনেকুৱা কৰিছে? এই সন্দৰ্ভত সকলো সামৰি আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰাগ ফ'কাছ, আৰু প্ৰাগ ফ'কাছত এই বিষয়ে সবিশেষ বিশ্লেষণ আগবঢ়াবলৈ আমাৰ লগত উপস্থিত আছে সংবাদকৰ্মী অঞ্জুমান ভৰত দাস। আৰু অঞ্জুমান ভৰত দাসৰ পৰা এই সমগ্ৰ তথ্যৰ সন্দৰ্ভত সবিশেষ তথ্য জানিবলৈ আমি চেষ্টা কৰিম। হয় অঞ্জুমান, কি জনাব, কিয় আজি নীৰৱ শচীন টেণ্ডুলকাৰ? ED আৰু চৰকাৰ তথা শাসক পক্ষৰ প্ৰতি কিবা ভয় ভাবি পেলাই বা ভয় কৰি পেলাই তেওঁ আজি নীৰৱ হৈ পৰিছে নেকি? হয় ৰিজা, আচলতে বৰ্তমান সময়ত ভাৰতবৰ্ষত যিসকল মল্লযুঁজ, আৰু সেই মল্লযুঁজাৰুসকলে মাহ মাহ ধৰি দিল্লীৰ যন্তৰ মন্তৰত প্ৰতিবাদ কৰি আছে। ইতিমধ্যে স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াক এই বিষয়ে তেওঁলোকে অৱগত কৰিছে। ইতিমধ্যে দিল্লী আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে। কিন্তু ভাৰতবৰ্ষৰ মল্লযুঁজাৰু ফেডাৰেশ্যনৰ যিজন প্ৰাক্তন সভাপতি আৰু বৰ্তমান BJP সাংসদ বৃজভূষণ চৰণ সিং, তেখেতৰ বিৰুদ্ধে কিন্তু কোনো পদক্ষেপ আমি আৰক্ষীয়ে এতিয়ালৈকে লোৱা বা প্ৰশাসনে বা ভাৰতবৰ্ষৰ বিভিন্ন সংস্থাসমূহে লোৱা বা ন্যায়ালয়ে লোৱা আমি দেখিবলৈ পোৱা নাই। এই সন্দৰ্ভত ন্যায়ালয়ে বা মল্লযোদ্ধাসকলক বৰ্তমান সময়ত সমৰ্থন কৰি 1983 চনৰ ৱৰ্ল্ড কাপ ক্ৰিকেটৰ যি বিজেতা দল কপিল দেৱ অথবা সুনীল গাভাস্কাৰ বা ৰজাৰ বিন্নি, যি BCCI বৰ্তমান সময়ত সভাপতিৰ দৰে গুৰুত্বপূৰ্ণ পদবীত আছে, এইসকল লোকে এই সমগ্ৰ মল্লযোদ্ধাসকলক সমৰ্থন কৰিছে। শেহতীয়াকৈ আমি দেখিবলৈ পালোঁ যে ভাৰতৰ বহুত ক্ৰিকেটাৰ যেনে গৌতম গম্ভীৰ, যিজন বৰ্তমান BJPৰ সাংসদ, তেওঁ এই বিষয়ে টুইটাৰত মন্তব্য কৰিছে। ইতিমধ্যে আমি দেখিবলৈ পালোঁ যি প্ৰাক্তন আমি দেখিবলৈ পালোঁ যে যিসকলে অলিম্পিকত মেডেল লাভ কৰিছিল, যেনে সাক্ষী মালিকে নিজৰ অলিম্পিক মেডেল গংগাত উটুৱাই দিবলৈ উদ্যত হ'ল। বজৰং পুনিয়াৰ দৰে ভাৰতবৰ্ষৰ প্ৰতিষ্ঠাযশা মল্লযোদ্ধাৰুৱে নিজৰ পদক নদীত উটুৱাই দিবলৈ বা গংগাত উটুৱাই দিবলৈ বাধ্য হ'ল। কিন্তু বৰ্তমান সময়তো কৌশলগত মৌনতা অৱলম্বন কৰিছে ক্ৰিকেটৰ ভগৱান খ্যাত শচীন টেণ্ডুলকাৰে। ইয়াৰ কাৰণটো কি? বৰ্তমান সময়ত ৰাজ্যসভাৰ সাংসদসমূহত আটাইতকৈ কম দিন ৰাজ্যসভাত উপস্থিত থাকিল এইজন মনোনীত সাংসদে। সেইটো সময়ত হয়তো তেখেতে নিজৰ সমগ্ৰ যি পাৰিশ্ৰমিক সেয়া দান দিলে খুব এয়া ভাল কথা, কিন্তু দেশখনৰ সাংসদ হিচাপেও সেই সময়ত কিন্তু তেখেতৰ অতি কম সময়েহে সদনত উপস্থিত দেখিবলৈ পোৱা গ'ল। সেইজন শচীন টেণ্ডুলকাৰক ভাৰতবৰ্ষৰ অসামৰিক সৰ্বোচ্চ সন্মান অতি কম বয়সতে ভাৰত ৰত্ন প্ৰদান কৰা হ'ল। কিন্তু বৰ্তমান সময়ত কৌশলগত মৌনতা অৱলম্বন কৰি এই মল্লযুঁজাৰুসকলৰ যি প্ৰতিবাদ, তাৰ পৰা এটা বিশেষ দূৰত্বত অৱস্থান গ্ৰহণ কৰিছে ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰে। আজি আমি শেহতীয়াকৈ ভাৰতবৰ্ষৰ চৰকাৰসমূহে, ভাৰতবৰ্ষৰ যি সংগঠন আছে যেনেকৈ EDI, CBI আদিৰ দৰে যিসমূহ ৰাষ্ট্ৰীয় সংগঠন, এইসমূহক বৰ্তমানৰ চৰকাৰে অপব্যৱহাৰ কৰাৰ কথা সময়ে সময়ে সংবাদ মাধ্যমত প্ৰচাৰিত হৈ আহিছে। ঠিক একেদৰে শচীন টেণ্ডুলকাৰে ক'ৰবাত বৰ্তমান সময়ত এইটো উপলব্ধি কৰে নেকি যে তেখেতে যদি এইসকলৰ এইসমূহ কাৰণৰ বিৰুদ্ধে মাত মাতে, তেন্তে নিশ্চিতভাৱে এই ঘটনাটোৱে তেখেতৰ ঘৰত ED CBI চামন পঠিয়াব, অথবা তেখেতে নিজেই খেলুৱৈ হৈ ভাৰতবৰ্ষৰ মল্লযুঁজাৰুসকলৰ বিৰুদ্ধে হোৱা যৌন শোষণৰ কিন্তু প্ৰতিবাদ কৰা নাই। ই কিন্তু ভাৰতবৰ্ষত বৰ্তমান সময়ত অতিকৈ গুৰুত্বপূৰ্ণ কথা, অতিকৈ আলোচিত কথা। আমি শেহতীয়াকৈ দেখিবলৈ পাইছোঁ যে মল্লযুঁজাৰুসকলে আই
IPL জয়ী হোৱাৰ পিছত যেতিয়া তেওঁলোকে IPL জয়ী হোৱাৰ পিছত মহেন্দ্ৰ সিং ধোনীৰ জি নেতৃত্বত CSK এবাৰ IPLৰ 2023 চনৰ খিতাপ জয় কৰিছিল তেওঁলোকক শুভকামনা জনাই কৈছিল যে আপোনালোকৰ কৃতিত্বত সাফল্যত আমি আপোনালোকক ধন্যবাদ জনাইছো কিন্তু আপোনালোকে আমাৰ ক্ষেত্ৰত কিয় মাত নামাতে আমি দেখিবলৈ পোৱা নাই ভাৰতবৰ্ষ যিসকল প্ৰতিষ্ঠা খেলুৱৈ তেওঁলোকে এতিয়া বৰ্তমান সময়ত এইসকলক সমৰ্থন কৰা আমি ফিল্ম ইণ্ডাষ্ট্ৰি অৰ্থাৎ চলচ্চিত্ৰ উদ্যোগৰ বিগ বি অমিতাভ বচ্চনক ইয়াত দেখিবলৈ পোৱা নাই বৰ্তমান সময়ত শচীন তেণ্ডুলকাৰৰ দৰে ভাৰতবৰ্ষৰ মহানতম খেলুৱৈ যিসকলক ভাৰতবৰ্ষই ভাল পায় কাইলৈ শচীন তেণ্ডুলকাৰৰ বিৰুদ্ধে যদি কোনোবাই এষাৰ মাত মাতে সমগ্ৰ ভাৰতবাসী তেখেতক ইমানেই ভাল পায় যে তেখেতৰ সপক্ষে মাত মাতিবৰ কাৰণে ওলাই যাব ঠিক বৰ্তমান সময়তো ভাৰতবৰ্ষৰ তেখেতৰ ভগ্নীস্বৰূপ মল্লযোদ্ধাসকলে যেতিয়া যৌন আতিশাৰ্যৰ অভিযোগত বেলেগ এজন ব্যক্তিৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে তেন্তে জ্যেষ্ঠ হিচাপে কিন্তু তেওঁলোকৰ মাৰ্গদৰ্শন কৰাটো অথবা তেওঁলোকক সমৰ্থন কৰাটো শচীন তেণ্ডুলকাৰৰ জন্মগত আৰু নৈতিক কৰ্তব্য বুলি আমি বৰ্তমান সময়ত উপলব্ধি কৰিছোঁ হয় ৰিজা হয় নিশ্চয়কৈ দেশৰ গৌৰৱ এই মল্লযোদ্ধাসকল আৰু এতিয়া তেওঁলোকে ৰাজপথত নামি পৰিছে নিজৰ ন্যায় বিচাৰি বিগত কিছুদিন ধৰি একেলগে ক্ৰমান্বয়ে তেওঁলোকে নিজৰ ন্যায়ৰ বাবে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰি আছে দেশৰ গৌৰৱ বিগত কিছুদিনৰ পূৰ্বে এই মল্লযোদ্ধাসকলক কাষত লৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে ফটো তুলিছিল আৰু কৈছিল তেওঁলোক দেশৰ গৌৰৱ কিন্তু এই দেশৰ গৌৰৱৰ কাষত আজি কিয় থিয় হোৱা নাই তেওঁ চৰকাৰী পক্ষৰ বিভিন্ন বিষয়ববীয়াৰ লগত বাকীসমূহ খেলুৱৈ নিশ্চয়কৈ এয়া সময় আত্মবিশ্লেষণ এয়া সময় সকলো একত্ৰিত হোৱাৰ এতিয়া যদি সকলো খেলুৱৈ একত্ৰিত হৈ ন্যায়ৰ বাবে যুঁজ দিয়ে তেন্তে এদিন ন্যায় পোৱাটো প্ৰায় নিশ্চিত হৈ পৰিব গতিকে সময়েহে ক'ব পৰৱৰ্তী সময়ত এইসকল খেলুৱৈ বা চৰকাৰী পক্ষৰ কোনোবা বিষয়াই তেওঁলোকক ন্যায়ৰ যোগ্যতা প্ৰদান কৰে নে নকৰে বা ন্যায়ৰ বাবে তেওঁলোকৰ লগত যুঁজে নে নুযুজে সেয়া সময়ত হ'ব লক্ষণীয় পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল